হেল্ল' এভৰিৱান ৱেলকাম টু মাই চেনেল মই ৰিণী হাজৰিকা আজি প্ৰেজেণ্ট কৰিছোঁ দ্য আছাম ট্ৰিবিউন এনালাইচিছ ছেভেন্থ আগষ্ট টুৱেণ্টি টুৱেণ্টি কাৰেণ্ট এফেয়াৰৰ ডেইলি কুইজৰ চেচন আমাৰ চলি আছে আৰু এনেকৈ আপোনালোকে পাৰ্টিচিপেট কৰি থাকিব আপোনালোকৰ ৰিভিজন হ'ব আৰু লগতে ডেইলী আপডেটেড থাকিবলৈ নিউজ ইন শ্বৰ্টত আজি ডিছকাছ কৰিম জাপানীজ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ কেইখন কেইখনমান বনোৱাৰ কথা আমাৰ ষ্টেটত আহিছে চ' চাম আমি কেনেকৈ ইম্পৰ্টেণ্ট হয় আমাৰ বাবে ৰথাং টানেলৰ বিষয়ে এটা নিউজ আহিছে চাম ক'ত আছে ৰথাং টানেল আৰু কেনেকৈ আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় আৰ বি আই বাই মান্থলি মনিটেৰী পলিচি এখন ৰিলিজ কৰা গৈছে চ' আমি ইন ব্ৰীফত চাম বাই মান্থলি মনিটেৰী পলিচি কি হয় আৰু তাতে ব্যৱহাৰ কৰা কিছুমান ইম্পৰ্টেণ্ট ইকনমিক টাৰ্ম কি কি আছে আপোনালোক যদি নতুন হয় কাইণ্ডলি মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব আৰু পি ডি এফৰ বাবে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিব পাৰিব য'ত আপোনালোকে ডেইলি পি ডি এফ আপডেটছ পাব আৰু লগতে কিছুমান ইম্পৰ্টেণ্ট নিউজৰ ইনফৰ্মেশ্যনবিলাক মই তাতে শ্বেয়াৰ কৰিব পাৰিম এতিয়া চাওঁ নেক্সট আমাৰ ডেইলি কুইজৰ যিমানখিনি আমি আনচাৰচ কালি কুইচৰ কুৱেশ্যনছ আছিলে তাৰ আনচাৰ্ছখিনি মই প্ৰভাইড কৰিছোঁ প্ৰথম যিটো প্ৰশ্ন আছিলে ষ্টুডেণ্টছ কোনখন আই আই টি ষ্টুডেণ্টছে এতিয়া ফি জি ফ্লাই জি নামৰ মোবাইল এপ্লিকেশ্যন এটা ডেভেলপ কৰিছে সেয়া হৈছে আই আই টি গুৱাহাটীৰ ষ্টুডেণ্টছে এ প্লেণ্ট হেল্থ ক্লিনিক এখন ইন'গ্ৰেট কৰা গৈছে কোনখন নৰ্থ ইষ্টৰ ষ্টেটত সেয়া হৈছে মণিপুৰত ডোডো ড্রপ নামর্লিকেশনটা নিউজত আসলে সো সে কি হয় এটা ফাইল শেয়ারিং এপ হয় যত আপনার শেয়ার পাৰিব ভিডিওস, ইমেজেস টেক্স ইন্টারনেট নাথাকিলেও দুটা মাজত মাজক আপনার ফাইল শেয়ার পাৰিব আৰু কোনে বনাইছে এইটো ইম্পৰ্টেণ্ট হৈ যায় কাৰণ আশফাক মেহমুদ চৌধুৰী নামৰ এই সৰু ল'ৰাজনে চৈধ্য সোতৰ বছৰীয়া তেখেত ৰাজাউৰিত ডিষ্ট্ৰিক্ট জম্মু এণ্ড কাশ্মীৰৰ হয় চ' জম্মু এণ্ড কাশ্মীৰত থকা যিমানবিলাক টেলেণ্টছ এনেকুৱা আছে সেইবিলাকত যদি আমি এক্সপ্ল'ৰ কৰিব পাৰোঁ হয়তো সেই ৰিজনটোৰ ডেভেলপমেণ্টৰ কাৰণে গভমেণ্টে বহুতখিনি কাম কৰিব পাৰিব সন্তোষ ট্ৰফী এছিয়েটেড হৈ থাকে কোনটো স্পৰ্টৰ লগত সেয়া হৈছে ফুটবলৰ লগত নেক্সট এটা কুৱেশ্যন সুধিছিলোঁ মই কি যে গ্ৰাণ্ড শ্লেম যিকেইটা টেনিছত ব্যৱহাৰ হয় সেই গ্ৰাণ্ড শ্লেম কি কি আছে টেনিছত লগতে উইনাৰ্ছবিলাকৰ নাম ক'বলৈ দিছিলোঁ আৰু ইয়াত ইমান ধুনীয়াকৈ বিকাশে গোটেইখিনি উইনাৰ্ছ ছিংগলছ আৰু ডাবলছৰ মেনচন কৰিছে বহুত ভাল লাগিছে এনেকৈ পাৰ্টিচিপেট কৰাৰ বাবে আৰু এই ইনফৰ্মেশ্যনটো আপোনালোকে নিজৰ মাজত শ্বেয়াৰ কৰিব পাৰিব এতিয়া ইয়াতে কেইটামান আৰু প্ৰশ্ন সোধাৰ মই ইয়াত উত্তৰ দিছে তেখেতে গাৰাইচেন ক'ৰ নতুন কেপিটেল বুলি মই সুধিছিলোঁ সেয়া হৈছে উত্তৰাখণ্ডৰ এতিয়া দুখন কেপিটেল আছে সেয়া হৈছে এখনৰ নাম হয় গাৰাইচেন গগনয়ান নামৰ যিটো মিছন সেয়া হৈছে ইণ্ডিয়াই যিটো মিছন হাতত লৈছে হিউমেনক পঠাবলৈ মেন মিছন যিটো হাতত লৈছে ইছৰোৱে সেই মিছনটোৰ নাম হৈছে গগন্যান তাৰপিছত সুধিছিলোঁ এমাজনৰ স্পেচ মিছনৰ এটাৰ কথা এমাজনৰ স্পেচ মিছনটো এৰ' স্পেচ নহয় ইয়াতেটো তেখেতে ভোটকৈ দিছে সেই মিছনটোৰ নাম নেক্সট শ্লাইডখনত আপোনালোকে পাই যাব মেডিটেৰিয়ান চিয়ে লেবাননৰ ওচৰত চি হয় যিখন ৰাইট আপোনাৰ লেবাননৰ ওচৰত আছে এতিয়া ইয়াত যিকেইটা ফ্ৰেঞ্চ অ'পেনৰ কথা গ্ৰেণ্ড শ্লেমৰ কথা তেখেতে মেনচন কৰিছে ইয়াত চাব পাৰে চাৰিটা গ্লেণ্ড শ্লেম আছে প্ৰথমটো হৈছে ইউ এছ অ'পেন উইলমিণ্ডন অষ্ট্ৰেলিয়ান অ'পেনছ আৰু ফ্ৰেঞ্চ অ'পেন এই চাৰিটা হয় গ্ৰেণ্ড শ্লেম বোলা যায় টেনিছত এইবাৰ যিটো অষ্ট্ৰেলিয়ান অ'পেন হৈ গ'ল জানুৱাৰী মাহত টুৱেণ্টি টুৱেণ্টিত সেয়া তাৰ মেন ছিংগলছৰ কোনে টাইটেল পালে নভাক জক'ৱিক বহুত ইম্পৰ্টেণ্ট পাৰ্চনেলিটি হয় আৰু তেখেত ক'ৰ হয় সেইটো কেতিয়াবা সোধে তেখেত হয় চাৰ্বিয়াৰ অ'মেনৰ ভিতৰত যদি চাই ছ'ফিয়া কেনিনে পাইছে ইউ এছৰ হয় তেখেত ওমেন ছিংগলছ অষ্ট্ৰেলিয়ান অ'পেনছ টুৱেণ্টি টুৱেণ্টি উইনাৰ মেন্স ডাবোলত চাব পাৰে ইণ্ডিয়ান অৰিজিন এগৰাকীয়ে পাইছে ৰাজীৱ ৰাম নামৰ তেখেত কিন্তু ইউ এছৰ চিটিজেন হয় লগতে ওমেনছ ডাবল মিক্সড ডাবল গোটেইকেইটা আপোনালোকে চাব পাৰে ইউ এছ অ'পেন টু থাউজেণ্ড নাইণ্টিনৰ যদি চাই উইনাৰ বোলে মেন ছিংগলছ পাইছে ৰাফেল নাডল তেখেত স্পেইনৰ হয় ওমেন ছিংগলত ব্যানকা এণ্ড্ৰিছ এণ্ড্ৰেছ কো তেখেত হয় কেনেডাৰ আৰু লগতে মেন্স ডাবলছ আৰু ওমেন্স আৰু মিক্সড ডাবলছৰ আপোনালোকে নামকেইটা চাব পাৰে তাৰপিছত উইলমিণ্ডন যিটো টু থাউজেণ্ড নাইণ্টিনৰ উইনাৰ্ছ হয় ইয়াতে দিয়া আছে মেন্স ছিংগলছত আক' নভাক জক'বিক তাৰপিছত ছিমনা হেল্প হয় ওমেনৰ কেটেগৰীত তাৰপিছত অষ্ট্ৰেলিয়ান অ'পেনছ টু থাউজেণ্ড নাইণ্টিনৰ যিগৰাকী মেন ছিংগলৰ উইনাৰ হয় তেখেত হৈছে আক' নভাক জক'বিক তাৰপিছত ওমেন ছিংগলছত নাজা নাওমি অ'চাকা চ' জাপানৰ আৰু এগৰাকী প্লেয়াৰ আছে আপোনাৰ বেডমিণ্টনত চ' তেখেতৰ নামটো জনাব জাপানৰ এগৰাকী ইম্পৰ্টেণ্ট প্লেয়াৰ আৰু তেখেত ৱৰ্ল্ড চেম্পিয়ন হয় জাপানৰ পৰা বেডমিণ্টনত ছ' কাইণ্ডলি জনাব তেখেত কোন হয় বেডমিণ্টনৰ ৱৰ্ল্ড চেম্পিয়ন জাপানৰ নামটো প্ৰায় একেই হয় আৰু ইয়াত টেনিছৰ ক্ষেত্ৰত যদি চাই নাৱমি অছাকা আৰু বেডমিণ্টনত তেখেত কোন হয় জাপানৰ আপোনাৰ ৱৰ্ল্ড চেম্পিয়ন তেখেতৰ নামটো কাইণ্ডলি জনাব ত' ফ্ৰেঞ্চ অপেনত এনেকৈ উইনাৰ দিয়া আছে ৰাফেল নাডাল আৰু তাৰপিছত ওমেন ছিংগলত এছলে বাৰ্টে অষ্ট্ৰেলিয়াৰ হয় তেখেত চ' ইম্পৰ্টেণ্ট হয় আৰু এইকেইটা প্লেয়াৰৰ নাম সাধাৰণতে যিকোনো পৰীক্ষাত সোধা যায় চ' আপোনালোকে কাইণ্ডলি নোট ডাউন কৰি ল'ব তাৰপিছত মই সুধিছিলোঁ কি যে লেবাননৰ ওচৰত কোনখন চি আছে লেবানৰ ওচৰত যদি চাই মেডিটেৰিয়ান চি আছে আৰু লগতে লেবাননৰ ওচৰৰ পাঁজৰে থকা এৰিয়াডোখৰ বহুত নিউজত আছে যেনেকৈ টাৰ্কিত এডোখৰ এৰিয়াৰ কথা ইষ্টানবুলৰ কথা আমি নিউজত পাইছিলোঁ কাৰণ হায়া চ'ফিয়া নামৰ যিটো মিউজিয়াম হয় সেইটো ক'ত আছিলে ইষ্টানবুলত আছিলে আৰু ইষ্টানবুল ক'ৰ হয় টাৰ্কিৰ হয় আৰু টাৰ্কিৰ কেপিটেল কি হয় আনকাৰা ইম্পৰ্টেণ্ট লগতে চিৰিয়া জৰ্ডান ইজৰাইল জেৰুচেলাম বহুত নিউজত থাকে আপোনালোকে জানে এতিয়া চাইপাছ নামৰ যিডোখৰ এই আইলেণ্ড দেখিছে সেই আইলেণ্ডটো বহুত আপোনাৰ ডিছপিউটেড হয় কাৰণ চাইপাছত এতিয়া কাৰ এতিয়া বেছিকে ডমিনেন্স চলে সেয়া হৈছে টাৰ্কিৰ চলে চাইপাছ বহুত নিউজত থাকে কোনখন চিৰ এটা আইলেণ্ড হয় সেয়া হৈছে মেডিটেৰিয়ান চিৰ এটা ইম্পৰ্টেণ্ট আইলেণ্ড হয় চাইপাছ লগতে ইপিনে ইজিপ্ত আছে লিবিয়া আছে লিবিয়াৰ ত্ৰিপলী ইম্পৰ্টেণ্ট হয় মনত ৰাখিব মেডিটেৰিয়ান চি লগতে কিয় আমাৰ হিষ্ট্ৰিটো জড়িত কাৰণ ইজিপ্তৰ যদি এই এৰিয়াটোত চাই তেতিয়া এই এৰিয়াটো কোৱা যায় ছুইচ কেনেল ত' এই ছুইচ কেনেলৰ সহায়তে ব্ৰিটিছ আহি পাইছিল ইণ্ডিয়ালৈ চ' ইম্পৰটেণ্ট হয় এইটো মেপ তাৰপিছত চাওঁ এটা কালি মোৰ এটা সৰু মিষ্টেক হৈছে মই কালি ইউনিয়ন টেৰিটৰিজ আপোনালোকক নখন বুলি কৈছিলোঁ কিন্তু এইটো কাৰেকশ্যন কৰি ল'ব জানুৱাৰী মাহত এখন নতুন দাদা এণ্ড নাগাৰ হাৱেলী এণ্ড দামান ডিউ মাৰ্জাৰ অফ ইউনিয়ন টেৰিটৰী বিল এখন পাছ কৰা হ'ল দুহেজাৰ নাইণ্টিনৰ চ' সেই বিলখনৰ মতে এতিয়া আমাৰ ইউনিয়ন টেৰিটৰী আঠখন আছে আৰু টুৱেণ্টি এইটখন ষ্টেট আছে আৰু এতিয়া ইউনিয়ন টেৰিটৰী আঠখন কোন কেইখন হয় সেয়া হ'লে জম্মু এণ্ড কাশ্মীৰ লাডাখ দেলহী আন্দামান এণ্ড নিকোবৰ পুডুচেৰী লক্ষীপ দামান এণ্ড ডিউ এণ্ড দাদা এণ্ড নগৰ হাৱেলী আৰু চণ্ডীগড় এই আঠখন হয় এট প্ৰেজেণ্ট আমাৰ ইউনিয়ন টেৰিটৰী এটা কুৱেশ্যন সুধিছিলোঁ এমাজনৰ এটা প্ৰজেক্টৰ কথা সুধিছিলোঁ যিটো আপোনাৰ স্পেচ এক্সৰ যিটো স্পেচ এক্সৰ যিটো প্ৰজেক্ট আছে ষ্টাৰ লিংক সেই ষ্টাৰ লিংকৰ নিচিনা এটা এমাজনৰ প্ৰজেক্টৰ নাম হৈছে প্ৰজেক্ট কুইপাৰ চ' প্ৰজেক্ট কুইপাৰ এমাজনৰ হয় আৰু ইয়াতে ইণ্টাৰনেট প্ৰভাইড কৰাৰ কথা হাতত লৈছে এই প্ৰজেক্টটো আণ্ডাৰত যাতে নাইণ্টি ফাইভ প পাৰ্চেণ্ট অব দ্য পপুলেশ্যন আৰ্থত থকা তেওঁলোকে ইণ্টাৰনেট যাতে এচেছ কৰিব পাৰে থ্ৰু ছেটেলাইট ত' ছেটেলাইটৰ থ্ৰু দি ইণ্টাৰনেট প্ৰভাইড কৰিবলৈ এই প্ৰজেক্ট কাইপাৰে কাম কৰিব চ' ইম্পৰ্টেণ্ট হয় ষ্টাৰ লিংক হয় স্পেচ এক্সৰ আৰু প্ৰজেক্ট কুইপাৰ হয় এমাজনৰ এই দুটা নিউজত থাকে চ' মনত ৰাখিব এতিয়া কোনে কোনে আৰু ধুনীয়াকৈ উত্তৰ দিছে চাপ্নালীয়ে বহুত ধুনীয়াকৈ উত্তৰ দিছে গাড়ীমাই দিছে লগতে জে চি নামৰ নতুন মেম্বাৰ এজন আমাৰ ফেমিলিত জইন হৈ আহিছে তাৰপিছত চাওঁ নিউজ ইন শ্বৰ্টত আজি কি কি ইম্পৰ্টেণ্ট নিউজ আছে এটা প্লেন হাতত লৈছে টু ছেট আপ জাপানিজ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ ইন দা ষ্টেট তাৰমানে আমাৰ অসমত এতিয়া জাপানিজ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ বনোৱাৰ কথা হাতত লৈছে চেণ্টাৰে এতিয়া এইটো হ'ব তেৰ নম্বৰ জাপানিজ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ যিটো অসমত বনোৱা যাব কাৰণ এই এনেকুৱা ধৰণৰ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ থাকিলে তাতে কিছুমান বেনিফিট আছে যেনেকৈ ৰেডি টু মুভ ইন ইনফ্ৰাষ্ট্ৰাকচাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফেচিলিটি অলৰেডি তাতে থাকিব ৱৰ্ল্ড ক্লাছ ইনফ্ৰাষ্ট্ৰাকচাৰ থাকিব তাতে তাতে প্লাগ এণ্ড প্লে ফেক্টৰিজ থাকিব তাৰমানে কোনো এটা কোম্পেনী আহি পিনে তাত আহি ডাইৰেক্ট নিজৰ মেনুফেকচাৰিং নাইবা নিজৰ প্ৰচেছৰ কাম আৰম্ভ কৰিব পাৰিব সেনেকুৱা ধৰণৰ কিছুমান ইণ্ডাষ্ট্ৰিয়েল পাৰ্ক বনোৱাৰ কথা গভমেণ্টে হাতত লৈছে আৰু তাৰ ভিতৰত জাপানৰ লগত ছিন্স ইণ্ডিয়াৰ ৰিলেশ্যনটো ইকনমিক ৰিলেশ্যনটো টাই আপ কৰাৰ কথা লগতে নৰ্থ ইষ্ট ডেভেলপমেণ্টৰ কাৰণেও জাপানৰ বহুতখিনি আমি সহযোগ দেখিছোঁ তাৰ ফলত এতিয়া জাপানৰ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ নিচিনা এটা কনচেপ্ট এতিয়া অসমত তেৰ নম্বৰটো খোলা যাব তাতে য'ত আপোনাৰ লাইচেঞ্চ আৰু ইনভেষ্টমেণ্ট ইনচেণ্টিভ দিয়া যাব স্পেচিয়েলি যিমানবিলাক জাপানিজ কোম্পেনীজ আছে চ' ইম্পৰ্টেণ্ট হয় নিউজত আছে লগতে আমি জানিব লাগে এইটো তেৰ নম্বৰ জাপানিজ ইণ্ডাষ্ট্ৰিয়েল টাউনশ্বিপ আমাৰ অসমত খোলাৰ কথাটো নেক্সট কি নিউজ আহিছে চাওঁ এগৰাকী প্ৰফেচাৰ আমৰেশ্বৰ দত্ত তেখেতৰ মৃত্যু হৈছে আৰু তেখেত কিয় ইম্পৰ্টেণ্ট হয় কাৰণ আমাৰ লিটাৰ লিটাৰেচাৰৰ লগত তেখেত বহুত জড়িত হয় লগতে তেখেতে সাহিত্য একাডেমীৰ লগত জড়িত হৈ আছে আৰু আমাৰ ইণ্ডিয়াৰ পিনৰ পৰা এজন ইম্পৰ্টেণ্ট ডেলিগেট হয় ৰিলেটেড টু লিটাৰেচাৰ এতিয়া তেখেতৰ বহুত কেইটা তেখেতে এৱাৰ্ড পাইছে যেনেকৈ কৃষ্ণকান্ত হন্দিকৈ নেশ্যনেল এৱাৰ্ড টু থাউজেণ্ড এইটিন চৰস্বত সন্মান টু থাউজেণ্ড ছিক্সটিন তেখেতে এনেকুৱা ধৰণৰ ইম্পৰ্টেণ্ট এৱাৰ্ড পাইছে লগতে তেখেতে চেক্সপিয়াৰৰ বহুত পৰত এখন কিতাপো লিখিছে কিতাপখনৰ নাম হয় ছেক্সপিয়াৰ্ছ ট্ৰেজিক ভিজন এণ্ড আৰ্ট নাইনটিন ছিক্সটি থ্ৰীত তেখেতে লিখিছিলে চ' ইম্প'ৰ্টেণ্ট পাৰ্চনেলিটি হয় চ' কেতিয়াবা আপোনালোকক সুধিব পাৰে অমৰেশ দত্তক কিন্তু ফিল্ডৰ লগত জড়িত হয় লগতে তেখেতে কি কেনেকুৱা ধৰণৰ এৱাৰ্ড কেতিয়া পাইছিলে এতিয়া আপোনালোকৰ বাবে এটা প্ৰশ্ন কৃষ্ণকান্ত সন্দিকৈ নেশ্যনেল এৱাৰ্ড টু থাউজেণ্ড নাইণ্টিনত কোনে পাইছে টু থাউজেণ্ড নাইণ্টিনত কৃষ্ণকান্ত হেণ্ডিকৈ নেশ্যনেল এৱাৰ্ড কোনে পাইছে কাইণ্ডলি কমেণ্ট ছেকশ্য়নত জনাব নেক্সট চাওঁ আমি ইম্পৰ্টেণ্টৰ কি নিউজ আহিছে ছেভেণ্টি ফিফ এনিভাৰ্চাৰী পালন কৰা হৈছে ৱৰ্ল্ড ৱাৰৰ ৱৰ্ল্ডত যিটো প্ৰথম এটমিক এটেক হৈছিলে এতিয়া ৱৰ্ল্ড পৃথিৱীত যিটো প্ৰথম এটমিক এটেক হৈছিলে এটম বমৰ এটেক হৈছিলে সেইটো হৈছে ইউনাইটেড ষ্টেটছৰ পিনৰ পৰা হিৰোচামাত পেলোৱা গৈছিলে প্ৰথম এটমিক বম কেতিয়া ছিক্স আগষ্ট নাইণ্টিন ফৰ্টি ফাইভ ত' যোৱাকালি আছিলে ছেভেণ্টি ফিফ এনিভাৰ্চাৰী আৰু এইটো আমাৰ গোটেই হিউমেনিটিৰ কাৰণে এইটো এটা বহুত ডাঙৰ ডিভাষ্টেশ্যন লগতে ইয়াতে কোৱা গৈছে নাগাছাকিত যিটো দ্বিতীয় নম্বৰ এটম বোম পেলোৱা গৈছে সেইটো প্ৰায় আৰু তিনি দিনৰ পাছত পেলোৱা গৈছিলে আৰু ইয়াতে বেচিকেলি দ্বিতীয় বিশ্বযুদ্ধৰ এণ্ড হৈছিলে আগষ্টৰ পোন্ধৰ তাৰিখ মানে য'ত প্ৰায় গোটেই এছিয়াৰ আধা ভাগত বেচিকেলি জাপানৰ আৰ্মীয়ে কেপচাৰ কৰি থৈছিলে আৰু দ্বিতীয় বিশ্বযুদ্ধৰ এই দুটা এটম বোমৰ এটেকৰ পাছতে জাপানে ছেৰেণ্ডাৰ কৰি দিছিলে গোটেই এলাইট পাৱাৰ্চৰ সন্মুখত চ' মই অলৰেডি আপোনালোকৰ লগত ডিছকাছ কৰিছোঁ কেনেকৈ ৱৰ্ল্ড ৱাৰ টুৰ কি কি পাৰ্টি আছিলে আৰু কাৰ কাৰ মাজত হৈছিলে এলাইট পাৱাৰ আৰু এক্সিছ পাৱাৰ তাৰ ৰিলেটেড যিটো ভিডিঅ' মই আপলোড কৰিছোঁ আপোনালোকক লিংকটো মই দি দিম তলাত আপোনালোকে চাব পাৰিব পি এম এ ইন'গ্ৰেট কৰিছে এতিয়া ৰথাং টানেল এটা লাষ্ট ছেপ্টেম্বৰত যিটো ইন'গ্ৰেট কৰিব আৰু ৰথাং টানেল ক'ত আছে আৰু কেনেকৈ আমাৰ কাৰণে ইম্পৰ্টেণ্ট এইটো প্ৰায় এইট পইণ্ট এইট কিলোমিটাৰ লং হ'ব আৰু লেহ মানালী যিটো হাইৱে হয় সেই লেহ মানালী হাইৱে'টোক জইন কৰিব আৰু এতিয়া এই ৰথাং পাটটো প্ৰায় টেন থাউজেণ্ড ওৱান হাণ্ড্ৰেড ছেভেণ্টি ওৱান ফিটৰ এলিভেশ্যনত বনোৱা গৈছে আৰু ৰ'থাং পাছটো ইষ্টাৰ্ণ পীৰ প্ৰাঞ্জল ৰেঞ্জ অৱ হিমালয়াক কানেক্ট কৰিব আৰু গোটেই যিটো ডিষ্টেঞ্চ বিটুইন মানালী এণ্ড লাহোৱাল স্পিৰিটি এডমিনিষ্ট্ৰেটিভ চেণ্টাৰ কেলঙত থকা ফৰ্টি ফাইভ কিলোমিটাৰছ কমাই দিব তাৰমানে এতিয়া ৰথা ৰথাং টানেলটো কিয় নিউজত আছে কাৰণ এই ৰথাং টানেলটোৱে প্ৰায় আমাৰ গোটেই যিমানটো আমাৰ জম্মু এণ্ড কাশ্মীৰৰ এৰিয়া আছে ইউনিয়ন টেৰিটৰিজৰ সেই গোটেই এৰিয়াটোক আমাৰ মেইনলেণ্ড ইণ্ডিয়াৰ লগত কানেক্ট কৰিবলৈ এইটো এটা ইম্পৰ্টেণ্ট টানেল হয় লগতে ছিন্স আমি জানো আমাৰ ওচৰৰ যি কেইখন কাণ্ট্ৰি আছে এপিনে চাইনা এপিনে পাকিস্তান দুয়োখন কাণ্ট্ৰীৰ পৰা আমাৰ যাতে আমাৰ মিলিটেৰী এংগেজমেণ্ট আমি আমাৰ জম্মু এণ্ড কাশ্মীৰ ৰিজনত বঢ়াব পাৰোঁ তাৰ বাবে আৰু মিলিটেৰী ট্ৰাঞ্চফাৰৰ কাৰণেও সহজে যাতে ট্ৰাঞ্চপৰ্টেশ্যন কৰিব পাৰোঁ মিলিটেৰী ছাপ্লাইজ তাৰ বাবে আমি এনেকুৱা ধৰণৰ টানেল এটা অল ৱেডাৰ ৰোডৰ টানেল বনোৱা গৈছে ইম্পৰ্টেণ্ট হয় কাৰণ ষ্ট্ৰেটেজিক ল'কেশ্যনত আছে সেই টানেলটো এতিয়া আমি মেপৰ সহায়ত চাম টানেলটো ক'ত আছে লগতে এটা ইনফৰ্মেশ্যন এইটো হয় এই টানেলটোৰ নাম আটল টানেলটো কোৱা হৈছে তো আটল টানেল কোনটো টানেলৰ নাম দিয়া গৈছে বেচিকেলি ৰথাং টানেলৰ নামটো দিয়া গৈছে আমাৰ ফৰ্মাৰ ইণ্ডিয়ান প্ৰাইম মিনিষ্টাৰ অটল বিহাৰী বাজপেয়ীৰ নামত ইম্পৰ্টেণ্ট হয় অটল টানেল কাৰ লগত জড়িত ৰথাং টানেলত জড়িত এতিয়া যদি চাই ৰথাং টানেল কোনটো এৰিয়াত আছে তেতিয়া ইয়াত আমি নেক্সট মেপখনত চালে আমি ভালদৰে ধৰিব পাৰিম এয়া হৈছে আমাৰ ইণ্ডিয়া মেপৰ এয়া হৈছে হিমাচল প্ৰদেশ আৰু হিমাচল প্ৰদেশৰ এই এৰিয়াটো ৰঙা মাৰ্ক কৰা আছে ইয়াতে আছে ৰথাং টানেল এইপিনে আছে নেপাল এইপিনে আছে পাকিস্তান এইপিনে আছে টিবেট অট'নমাছ কাউঞ্চিল আৰু এইপিনে যাব ৰাজস্থান এয়া আছে হাৰিয়ানা পাঞ্জাৱ এইডোখৰত আছে আৰু হিমাচলৰ এই বৰ্ডাৰটোৰ ওচৰতে জম্মু এণ্ড কাশ্মীৰত লিংক কৰিবলৈ এইডোখৰতে বনোৱা গৈছে ৰথাং টানেল এতিয়া এই মেপখনত যদি চাই তেতিয়া ধৰিব পাৰিব ৰথাং টানেলটো এই এৰিয়াটো আগতে এইটো ৰথাং নামৰ যিটো পাছ আছে এই পাছটোৰ সহায়ত যাবলৈ গোটেই এই কেলংলৈকে পাবলৈ প্ৰায় ফৰ্টি ফাইভ কিলোমিটাৰছৰ ৰাস্তাটো কমাই দিব এই ৰথাং টানেলটোৱে যিটো এইট পইণ্ট এইট কিলোমিটাৰ টানেং হয় ডাউনডিৰ পৰা শিশুলকে জইন কৰিছে চ' চাব পাৰে এই মেপখনতো ৰথাং পাছটোক আমি বাইপাছ কৰি পিনে এতিয়া ৰথাং টানেল এইডোখৰত বনোৱা গৈছে এতিয়া ৰথন টানেলটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় কাৰণ আমি জানো আমাৰ এই জম্মু কাশ্মীৰৰ ৰিজনটোত আমাৰ বহুতবিলাক মিলিটেৰী এংগেজমেণ্ট আছে আৰু তাৰ বাবে মিলিটেৰী ছাপ্লাই যাতে সহজতে পায়গৈ আৰু ইয়াত যিটো ৱেডাৰ কণ্ডিশ্যন হয় ঠাণ্ডা দিনত বহুত বেছি বৰফ পৰে তাৰ বাবেও কি হয় আমাৰ বস্তু অনা নিয়াতো বহুত প্ৰব্লেম হয় চ' এনেকুৱা ধৰণৰ অল ৱেডাৰ ৰ'ড যদি বনোৱা যায় তেতিয়া মিলিটেৰী ছাপ্লাই আমাৰ আন ইণ্টাৰেপটেড আমি পঠাব পাৰোঁ চ' ইম্পৰ্টেণ্ট হয় ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট ল'কেচনত আছে তাৰ বাবেও আৰু লগতে ৰিচেণ্টলি আমি জানো পাকিস্তানে এতিয়া গোটেই এৰিব এৰিয়াটোকে এতিয়া ক্লেইম কৰিছে গোটেই এই এৰিয়াটোৱে নিজৰ মেপত ক্লেইম কৰিছে চ' ইম্পৰ্টেণ্ট হয় এইটো মনত ৰাখিব এতিয়া ইয়াত যে মই ক'লোঁ পীৰ প্ৰাঞ্জল ৰেঞ্জত আছে ৰথাং পাছটো চ' আমি জানিব লাগে আমাৰ ইণ্ডিয়াৰ যদি চাই কিমানকেইটা মাউণ্টেইন পিক ইম্পৰ্টেণ্ট আৰু কিমানকেইটা মাউণ্টেইন আৰু হিল ৰেঞ্জেছ ইণ্ডিয়াত আছে যদি চাই পীৰ প্ৰাঞ্জল ৰেঞ্জ এই এৰিয়াটোত আছে এইডোখৰত শিৱালিক হিমালয়া বুলি কোৱা যায় তাৰ ওপৰৰ ভাগত কোৱা যায় গ্ৰেটাৰ হিমালয়া আৰু তাৰ ওপৰৰ ভাগত কোৱা যায় আপোনাৰ ট্ৰাঞ্চ হিমালয়াছ এতিয়া হিমালয়ৰ তিনিটা ভাগ আছে তাৰপিছত ইষ্টাৰ্ণ হিমালয়া বুলিবলৈ আমাৰ এই ৰিজনটোত আহে ইষ্টাৰ্ণ হিমালয়া এতিয়া যদি চাই অসমৰ আমাৰ ওচৰত এই এৰিয়াটো আপোনালোকে দেখিছে গাৰ' খাছী জয়ন্তীয়া হিলছ আছে লগতে এইপিনে নাগা হিলছ আছে পাটকাই বাম আছে মিচিমি হিলছ আছে ডাফলা হিলছ আছে মিকিৰ হিলছ আছে আৰু বাৰেল ৰেঞ্জ তলৰ ফিলে আৰু এইপিনে মিজ' হিলছ আছে ত' ইম্পৰ্টেণ্ট হয় আমি গোটেই আমাৰ ফিজিকেল ল'কেশ্যনটো ইণ্ডিয়ান জিঅ'গ্ৰাফি পিনৰ পৰা জানিব লাগে এইপিনে যদি চাই আপোনালোকে কারেমম হিলছ ইয়াত পাব লগতে এইপিনে ইষ্টাৰ্ণ ঘাট এইপিনে আছে আৰু ৱেষ্টাৰ্ণ ঘাটচ এইপিনে আছে চ' এনেকুৱা ধৰণৰ ফিজিকেল মেপ আপোনালোকে প্ৰায় আপোনালোকে নোট কৰিব কাৰণ তাৰ পৰা বহুতকেইটা ইণ্ডিয়ান জিঅ'গ্ৰাফীৰ লগত ৰিলেটেড নিউজ আমাৰ লগত ইনফৰ্মেশ্যন আমাক দৰকাৰ হয় লগতে বহুতবিলাক পৰীক্ষাটো সোধে আৰু লগতে আমিও জানিব লাগে চ' চটপুৰা ৰেঞ্জ ইয়াত আছে বিন্ধ্যাঞ্চল ইয়াত আছে যদি চাই গোটেই নৰ্থ ইণ্ডিয়া আৰু চাউথ ইণ্ডিয়াত কিহে ডিভাইড কৰে সেয়া হৈছে বিন্ধ্যাঞ্চল ৰেঞ্জে ডিভাইড কৰে এয়া নৰ্থ ইণ্ডিয়াত আৰু চাউথ ইণ্ডিয়াত ইম্পৰ্টেণ্ট হয় জিঅ'গ্ৰাফীৰ পিনৰ পৰা এতিয়া চাওঁ নেক্সট এটা নিউজ আহিছে কি যে আমাৰ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই বাই মান্থলি মনিটেৰী পলিচি ৰিভিউ এটো প্ৰেজেণ্ট কৰিছে এতিয়া বাই মান্থলি মানে হ'ল আমাৰ দুমাহৰ মূৰত মূৰে মূৰে এটা মন্থলি প পলিচি ৰিভিউ দিয়া যায় আৰ বি আই পিনৰ পৰা এই আৰ বি আই মনিটেৰী পলিচি ছজন মেম্বাৰ থাকে তাতে যিজন চেয়াৰমেন হয় সেই তেখেত হৈছে শ্ৰীকান্ত দাস এট প্ৰেজেণ্ট তেখেত হয় গভৰ্ণৰ অফ আৰ বি আই ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়া এতিয়া এই মনিটেৰী পলিচিটো জনাৰ আগতে আমি কিছুমান ইম্পৰ্টেণ্ট ফেক্টছ আমি জানিব লাগে মান্থলি মনিটৰী পলিচি কমিটিৰ বিষয়ে মনিট্ৰীৰ পলিচি যদি চাই বিশেষকৈ টু থাউজেণ্ড ছিক্সটিনত টু থাউজেণ্ড ছিক্সটিনত গঠন কৰা হৈছিলে ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ পিনৰ পৰা মনিট্ৰি পলিচিটো বনোৱা গৈছে যাতে ইনফ্লেশ্যন তাৰমানে যিটো বস্তুবিলাকৰ যিটো দাম বাঢ়ি যায় তাৰে ইণ্টাৰেষ্ট ৰেট লগতে ছাপ্লাই অফ মানি মানে মাৰ্কেটত পইচাৰ কিমানখিনি এভেইলেবিলিটি আছে ক্ৰেডিট এভেইলেবিলিটি কিমান হ'ব লাগে গোটেইবিলাক কণ্ট্ৰল কৰিবলৈ মনিটেৰী পলিচি গঠন কৰা হৈছিলে বেচিকেলি মনিটেৰী পলিচিত কি কি টুল ইউজ কৰা যায় পইচাৰ যিটো ইনফ্লেশ্যন কমাবলৈ নাইবা ইণ্টাৰেষ্ট ৰেট বঢ়াব কমাব গোটেইখিনি কৰিবলৈ কিছুমান টুল যি ব্যৱহাৰ কৰা যায় সেয়া হৈছে ৰেপ' ৰেট ৰিভাৰ্চ ৰেপ' ৰেট বেংক ৰেট কেছ ৰিজাৰ্ভ ৰেজিঅ' এনেকুৱা ধৰণৰ কিছুমান মনিটৰী টুলচ ব্যৱহাৰ কৰা যায় এতিয়া ৰেপ' ৰেট আৰু ৰিভাৰ্ছ ৰেপ' ৰেট বহুত নিউজত থাকে চ' আপোনালোকে জানিব লাগে ৰেপ' ৰেট আৰু ৰিভাৰ্ছ ৰেপ' ৰেট কি হয় এতিয়া যিটো ৰেটত ৰেপ' ৰেট মানে হয় যিটো ইণ্টাৰেষ্ট ৰেটত এট হুইচ আৰ বি আই প্ৰভাইড লোন টু দ্য বেংক তাৰমানে এইটো এটা বেংক বেংকে গৈ পিনে এইটো ছাপ'জ আৰ বি আই ত' বেংকে আৰ বি আইৰ ওচৰত টকা ধাৰত লয় চ' আৰ বি আইৰ ওচৰত যেতিয়া টকা ধাৰত লয় আৰ বি আই এটা ইণ্টাৰেষ্ট ল'ব সেই ইণ্টাৰেষ্টটোক কোৱা যায় ৰেপ' ৰেট তাৰমানে সেই ইণ্টাৰেষ্ট ৰেটতে আৰ বি আই এই কমাৰ্চিয়েল বেংকটোক পইচা ধাৰত দিব আৰু সেই ৰেটটোক কোৱা যায় ৰেপ' ৰেট এতিয়া ওলটাকৈ যদি চায় তেতিয়া এয়া হৈছে আৰ বি আই আৰ বি আই এয়া হৈছে কমাৰ্চিয়েল বেংক যদি আৰ বি আই কমাৰ্চিয়েল বেংকৰ পৰা যদি পইচা ধাৰত লয় তেতিয়া এটা ইণ্টাৰেষ্ট ৰেটত ধাৰত ল'ব সেই ইণ্টাৰেষ্ট ৰেটটো কোৱা যায় ৰিভাৰ্চ ৰেপৰ ৰেট তাৰমানে আৰ বি আই যেতিয়া এইটো কমাৰ্চিয়েল বেংকৰ পৰা পইচা ধাৰত ল'ব তেতিয়া এই বেংকটোক কিবা এটা ইণ্টাৰেষ্ট ৰেটত ইণ্টাৰেষ্টটো দিব সেই ইণ্টাৰেষ্টটো হৈছে ৰিভাৰ্চ ৰেপৰ ৰেট এতিয়া সেই দুইটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় কাৰণ তাৰ সহায়তে গোটেই যিটো লিকুইডিটি বুলি কয় মাৰ্কেটত মানে পইচাৰ যিটো ফ্ল' হয় মাৰ্কেটত সেইটো কণ্ট্ৰল কৰে বেচিকেলি আৰ বি আই আৰু তাৰ বিষয়ে আৰু এখন ধুনীয়া পিকচাৰ মই ইয়াত এড কৰিছোঁ তাত আপোনালোকে চাব পাৰে ৰিভাৰ্চ ৰেপ' ৰেট এগ্ৰিমেণ্ট মানে কি হয় ডিক্ৰিজ দ্য মাৰ্কেট লিকুইডিটি লিকুইডিটি মানে হ'ল মাৰ্কেটত কিমান পইচা এভেইলেবল আছে এতিয়া যদি মাৰ্কেটত থকা পইচাটো এভেইলেবিলিটিটো যদি কমাব লাগে তেতিয়া ৰিভাৰ্চ ৰেপ' ৰেট লোৱা যায় তাৰমানে বেংকবিলাকৰ পৰা সৰহ সৰহকৈ টকা আৰ বি আই লৈ লয় আৰু তাৰ ফলত কি হয় কিছুমান ইণ্টাৰেষ্টত আৰ বি আই তেওঁ বেংকবিলাকৰ পৰা পইচা লোনত লৈ লয় তেতিয়া মাৰ্কেটত থকা যিমান এভেইলেবল লিকুইডিটি আছিলে সেইটো আৰ বি আই কমাই দিব পাৰে কিন্তু ৰেপ' ৰেট বুলি যদি কয় ৰেপ' ৰেট মানে হয় ইনক্ৰিজ দ্য মাৰ্কেট লিকুইডিটি মাৰ্কেটত যিটো পইচাৰ এভেইলেবিলিটি সেইটো বঢ়াবলৈ এই ৰেপ' ৰেটটো লোৱা যায় তাৰমানে ৰিজাৰ্ভ বেংকে পইচাবোৰ লেণ্ড কৰে কাক কমাৰ্চিয়েল বেংকক যাতে কমাৰ্চিয়েল বেংকে সহজতে বৰোৱাৰ্ছবিলাকক পইচাটো লোনত দিব পাৰে এতিয়া তাৰ ফলত কি হ'ব বহুত কম ৰে আপোনাৰ ৰেপ' ৰেটতে বেংক বিলাকে কমাৰ্চিয়েল বেংকবিলাকক সহায় কৰে যাতে আৰু বেছি পইচাটো ইনফিউজ কৰিব পাৰে মাৰ্কেটত এতিয়া কি হৈছে আমাৰ যিটো কভিড নাইণ্টিনৰ ছিটুৱেচন হৈছে তাৰ ফলত কি হৈছে মানুহবিলাকৰ জব লছ হৈছে লগতে কি হৈছে মানুহবিলাকৰ হাতত টকা নাইকিয়া হৈছে এতিয়া আৰ বি আইৰ মেইন কি টাৰ্গেট হয় কি যে কেনেকৈ লিকুইডিটিটো বঢ়াব পাৰি মাৰ্কেটত কিন্তু তাৰ বিপৰীতে যদি চাই মাৰ্কেটত অলৰেডি বস্তুবিলাকৰ দাম কিন্তু বহুত বেছি বাঢ়ি আছে ইনফ্লেশ্যন বুলি যিটো কয় তো বস্তুবিলাকৰ দাম যেতিয়া বাঢ়ি থাকে আৰু বেছি যদি পইচা মানুহৰ হাতত যদি ইনফিউজ কৰি দিয়া যায় তেতিয়া যিকেইটা লিমিটেড বস্তু এভেইলেবল আছে মাৰ্কেটত সেইকেইটা আৰু বেছি দামটো বাঢ়ি যাব তাৰ বাবে গোটেই বস্তুটো মনত আগত থৈ পিনে গভমেণ্টে আৰু আৰ বি আই মিলি পিনে বিশেষকৈ আৰ বি আই মিলি পিনে সেই ৰেপ' ৰেট আৰু ৰিভাৰ্ছ ৰেপ' ৰেটটো ফিক্স কৰি দিয়ে আৰু এইবাৰৰ যিটো বাই মান্থলি পলিচি হয় তাত কিমান কিমান ৰেট ফিক্স কৰা গৈছে ইয়াত চাব পাৰে ৰেপ' ৰেটটো ফাইভ পইণ্ট ওৱান চৰি এইখন মোৰ ভুল হ'ল এইখন হ'ব লাগিছিলে এইখন চৰিছ কৰিলোঁ আচ্ছা নেক্সট হ'ব লাগিছিলে ঠিক আছে কিন্তু আপোনালোকৰ এই মেপ এইখনৰ পৰা আপোনালোকে চাব পাৰে অ'কে ইয়াত চাব পাৰে কি যে পলিচি ৰেট বুলি যিটো কৈছে পলিচি ৰেট মানে হ'ল যিটো আপোনালোকৰ ৰেপ' ৰেট ফিক্স কৰিছে সেইটো ফ'ৰ পাৰ্চেণ্টত থৈছে তাৰমানে এতিয়া বেংকে বেংকৰ পৰা যিটো লোন ল'ব আৰ বি আইৰ পৰা কমাৰ্চিয়েল বেংকে যিটো লোন ল'ব সেইটো ফ'ৰ পাৰ্চেণ্ট ৰেটত লৈছে আৰু ৰিভাৰ্চ ৰেপৰ ৰেট সেইটো থ্ৰী পইণ্ট থ্ৰী ফাইভ পাৰ্চেণ্ট আৰ বি আই থৈছে এতিয়া যদি মানুহবিলাকৰ হাতত এতিয়া টকা নাই কিন্তু মানুহবিলাকৰ হাতত এতিয়া সোণ আছে চ' সোণৰ এতিয়া আগতে যদি আপোনালোকে এক লাখ টকাৰ যদি সোণ থৈছিলে তেতিয়া সেই এক লাখ টকা সোণৰ বিনিময়ত আপোনালোকে ছেভেণ্টি ফাইভ পাৰ্চেণ্টহে তাৰ পৰা বন্ধকত পইচাটো পাইছিলে কিন্তু এতিয়া নাইণ্টি পাৰ্চেণ্ট আপোনালোকে নিজৰ সোণৰ দামত পইচাটো পাব তো তেনেকুৱা ধৰণৰ লিকুইডিটিটো ইনফিউজ কৰিবলৈ আৰ বি আই এইকেইটা হাইলাইট আনিছে ইয়াতে এটা ইম্পৰ্টেণ্ট এইটো পইণ্ট হয় কি যে এতিয়া যিমানবিলাক ষ্টাৰ্টআপ আছে ষ্টাৰ্টআপবিলাকক প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত ইনক্লুড কৰা গৈছে এতিয়া যদি চাই প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং কি হয় প্ৰায়ৰিটি চেক্টৰ লেণ্ডিং মানে হ'ল কিছুমান বেংকবিলাকে কিছুমান ভাল কামৰ কাৰণে বস্তু দিব লাগে মানে পইচা লোনত দিব লাগে যেনেকৈ এগ্ৰিকালচাৰৰ কাৰণে দিব লাগে প্ৰায়ৰিটি দিব লাগে লগতে এম এছ এম ইবিলাকক প্ৰায়ৰিটিত ল'ব লাগে যাতে তেওঁলোকে ভালকৈ লোনটো যাতে সহজতে পায় আৰু তেওঁলোকে আৰু বেছি বেনিফিটেড হ'ব পাৰে তাৰ বাবে প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত এতিয়া ষ্টাৰ্টআপবিলাকত থৈছে কাৰণ ষ্টাৰ্টআপবিলাক আমি জানো এতিয়া লকডাউনৰ বাবে বহুত হেম্পাৰ হৈছে তেওঁলোকৰ বিজনেছ ট'টেলি ডাউন হৈ গৈছে চ' ষ্টাৰ্টআপবিলাকে যাতে সহজতে লেণ্ডিঙৰ পইচাটো পাই লোন পায় তাৰ বাবে প্ৰায় এতিয়া প্ৰায়ৰিটি ছেক্টৰ লেণ্ডিঙত ষ্টাৰ্টআপবিলাককো ইনক্লুড কৰা গৈছে আৰু লগতে গোটেইকেইটা ইম্পৰ্টেণ্ট হাইলাইটছ ইয়াতে দিয়া আছে আজি নিউজত বহুত ধুনীয়াকৈ দিছে চ' আপোনালোকে ইয়াৰ পৰা চাব পাৰে চ' বেচিকেলি আমি জানিব লাগে ৰিভাৰ্ছ ৰেপ'ৰেট আৰু ৰেপ'ৰেট কি হৈছে কিমান চেঞ্জ কৰা গৈছে আৰু কেই ইম্পৰ্টেণ্ট ফিচাৰ ইয়াতে এড কৰা গৈছে চ' এইকেইটা ইম্পৰ্টেণ্ট আছিল আমাৰ ইকনমি পিনৰ পৰা এতিয়া চাওঁ আজি কাৰেণ্ট এফেয়াৰ ডেইলি কুইজত আমাৰ কি কি কুৱেশ্যন আছে হু ইজ দ্য প্ৰেজেণ্ট লেফটেনেণ্ট গৱৰ্ণৰ অৱ জম্মু এণ্ড কাশ্মীৰ ত' যোৱাকালি মই প্ৰথম লেফটেনেণ্ট গৱৰ্ণৰজনৰ নাম কৈছিলোঁ আজি আপোনালোকে মোক জনাব কি যে এট প্ৰেজেণ্ট লেফটেনেণ্ট গভৰ্ণৰ অৱ জম্মু এণ্ড কাশ্মীৰ কোন হয় কাৰণ যিজন লাষ্ট লেফটেনেণ্ট গভৰ্ণৰ আছিলে তেখেতে ৰেজিগনেশ্যন দিছে হু ৰিচিভ দ্য নাটাচূৰ্য ফণী শৰ্মা এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি ৰিচেণ্টলি নিউজত আছিলে আপোনালোকক মই পঢ়াইছিলোঁ কোন হয় কোন দুগৰাকীয়ে পাইছে নাটাচূৰ্য ফণী শৰ্মা এৱাৰ্ড টুৱেণ্টি টুৱেণ্টি হুইচ ষ্টেট ইন ইণ্ডিয়া উইল ডেভেলপ দ্য ফাৰ্ষ্ট ন' লিঅ'পাৰ্ড কনজাৰ্ভেশ্যন চেণ্টাৰ কোনখন ষ্টেটে এইবাৰ ইণ্ডিয়াৰ প্ৰথম যিটো লিঅ' পাৰ্ট স্ন' লিঅ'পাৰ্ট কনজাৰ্ভেশ্যন চেণ্টাৰ বনাব আৰু কাৰ সহায়ত বনাব লৈছে হুৱেন ডু উই অবজাৰ্ভ নেশ্যনেল হেণ্ডলুম ডে' নেশ্যনেল হেণ্ডলুম ডে আমি কেতিয়া অবজাৰ্ভ কৰোঁ সেইটো কাইণ্ডলি জনাব চুলতান আজলান শ্বাহ কাপ ৰিলেটেড টু হুইচ স্পৰ্ট কোনটো স্পৰ্টৰ লগত চুলতান আজলান শ্বাহ কাপটো জড়িত হৈ আছে ছ' এইকেইটা হয় আজিৰ প্ৰশ্ন কাইণ্ডলি গোটেইকেইটা আনচাৰ্ছ আপোনালোকে কমেণ্ট ছেকশ্যনত দিব আৰু পি ডি এফটোৰ বাবে আপোনালোকে মোৰ টেলিগ্ৰাম চেনেলৰ লিংকটো মই প্ৰভাইড কৰিছোঁ ডেছক্ৰিপশ্যন বক্সত তাতে জইন কৰিব আৰু নতুন নতুন আপডেটছ মই তাত আপোনালোকক প্ৰভাইড কৰিম আৰু লগতে যিখন মান্থ বাই মান্থলি পলিচিৰ যিখন আজি মোৰ এখন ভুল হ'ল ইয়াতে আগষ্ট টুৱেণ্টি টুৱেণ্টিত আৰু এখন ওলালে এতিয়া সেইখনো মই তাতে শ্বেয়াৰ কৰি দিম ত' কাইণ্ডলি মোৰ টেলিগ্ৰাম চেনেলটো আপোনালোকে জইন কৰি ল'ব সো এখন ওয়ার্ল্ড মেপ সদায় চাব নতুন ইনফরমেশনের তারপর নেক্সট হৈছে এখন আমার ইন্ডিয়া মেপ ইম্পর্টেন্ট হয় সো আজিলে ইমানে আসি লেকচার তো আশা করি ভাল পালে যেন লচারট শেয়ার করব আর যাতে আমার ফেমিলি মেম্বারব বাহি যায় থ্যাংক ইউ